লাষ্ট টাইম যেতিয়া মই গুৱাহাটীলৈ গৈছিলোঁ তেতিয়া তাক মই লগ কৰিছিলোঁ। সিহঁতৰ হোষ্টেললৈ মই গৈছিলোঁ সি কেনেকৈ আছে কি আছে চাবলৈ। তেতিয়া দেখিছোঁ যে হোষ্টেলটো উদং দং হয়, তাত কোনো ধৰণৰ ছিকিউৰিটি ব্যৱস্থা মই দেখা নাছিলোঁ। গতিকে মই কওঁ যে যিহেতু এটা কৰ্তৃপক্ষ আছে, এটা ইনষ্টিটিউট আছে, ইনষ্টিটিউটটোত চলোৱাটো দায়িত্ব কৰ্তৃপক্ষ সম্পূৰ্ণ আছে, নিজাববীয়াকৈ দায়িত্ব ল'ব লাগে। তো সেইটো কিয় হ'ব পাইছে যে মই কোৱা নাই যে সিহঁতে ওলাই গৈছে সেইটো সিহঁতৰ গাত দুখ নাই বুলি মই কোৱা নাই, কিন্তু মই কৈছোঁ যে ওলাই যাবলৈ যে পাইছে বা ওলাই যে গৈছে তাত কৰ্তৃপক্ষই কিয় কোনো ধৰণৰ কুৱেশ্যন নকৰে, কিয় একো ধৰণৰ তাত ছিকিউৰিটি ব্যৱস্থা নাই, গেটখনত একো ছিকিউৰিটি নাই। মই নিজে গৈ দেখিছোঁ যে গেটখনত একো ছিকিউৰিটি নাই। মই তেতিয়া তাক কৈছোঁ, আমি তাক ঘৰত বিটু বুলি পাতোঁ, বিটু তহঁতি যিখন একেবাৰে উদং দংকৈ থাকোঁ, একো ধৰণৰ ইয়াত ছিকিউৰিটি নাই। তো সেই তাত ৱাৰ্ডেন যিহেতু আছে, প্ৰত্যেকখন হোষ্টেলৰে এজন এজন ৱাৰ্ডেন থাকে, সেইটো কথা আমিও জানো, আপোনালোকেও জানে, চবেই জানে। গতিকে সেই ৱাৰ্ডেনৰ দায়িত্ব কি, তেখেতলোকে দায়িত্ব কিয় পালন নকৰে, এনেকুৱা হ'ব লাগে নেকি? ষ্টুডেণ্ট আছে বুলি ষ্টুডেণ্টকে গোটেইখিনি এৰি দিব লাগে, সেনেকুৱা হ'ব লাগে নেকি? গতিকে ইয়াৰ উচিত এটা তদন্ত আমি সকলোৱে বিচাৰিছোঁ। এইটোৱে ক'ব বিচাৰোঁ মই আজি আপোনালোকৰ নিউজ চেনেলৰ জৰিয়তে যে যিহেতুকে মানুহৰ মৃত্যু এইটো কোনেও নাজানে, চিৰন্তন সত্য, তথাপিও এটা কথা কওঁ যে সি যিহেতুকে এটা হোষ্টেলত আছিলে, এখন ইমান ডাঙৰ এখন ইউনিভাৰ্চিটি, অসমৰ এখন নাম থকা ইউনিভাৰ্চিটি, তাত যদি হোষ্টেল কৰ্তৃপক্ষ অন্তত তাত যদি এজন মেণ্টৰ ৰাখিলেহেঁতেন, তাত ছিকিউৰিটি থাকিলেহেঁতেন, তাত যদি এক্সিট আৰু যিটো এণ্ট্ৰি টাইমটো যদি ডিব্ৰুগড় ইউনিভাৰ্চিটিগতে কৰিলেহেঁতেন, অকণমান শাসন কৰিলেহেঁতেন, আজি হয়তো মোৰ ভাইটিৰ লগতে আৰু 7 ভাইটিক হয়তো আমি কেতিয়াও নেহেৰুৱালোহেঁতেন। আৰু মানুহ কেতিয়াও ঘূৰি নাহে, কিন্তু অকণমান যদি তেওঁলোকৰ হোষ্টেলৰ ব্যৱস্থাখিনি যদি কটকটীয়া কৰিলেহেঁতেন, হয়তো ইমানকেইজন 10 ল'ৰাৰ হয়তো 10 ল'ৰাক কোনেও মানে এনেকুৱা এটা অৱস্থাৰে গুচি নগ'লহেঁতেন। গতিকেলৈ মই এইখিনিয়ে অনুৰোধ জনাওঁ যে আৰু আগন্তুক সেই আছে তাত ল'ৰা পঢ়ি থকা, যিহেতুকে মোৰ ভাইটিগতে বা আন 8-9 ভাইটিগতে যাতে আৰু কাৰোবাক কেতিয়াও হেৰুৱাব লগা নহয়, কাৰণ এইখিনি মানে বহুত কষ্ট হয় বুজাবলৈ যে আপোনজনক হেৰুৱাৰ বেদনাটো কিমান, আমি এতিয়াও মানি ল'ব পৰা নাই আৰু কেতিয়াও হয়তো সেইটো মানি ল'ব নোৱাৰোৱেই, সদায় আমাৰ মাজতেই থাকিব। আৰু আমি সঁচা কথা কৈছোঁ, যিটো আশা আছিল তাক লৈ আৰু কেইটামান মাহ বাকী আছিল, আৰু 4 পিছত এটা ইণ্টাৰ্ণশ্বিপ আছিল, হয়তো আৰু এবছৰ পিছতে সি এজন নিজকে সুদক্ষ মানৱ হিচাপে গঢ়িব পাৰিলেহেঁতেন, কিন্তু সেই আশাও নিয়তিৰ নিষ্ঠুৰ কৰিলে। কিন্তু মই এইটো কথাই কওঁ, মোৰ ভাইটিক হেৰুৱাৰ যিটো বেদনা বা আন 7 ভাইটিক হেৰুৱাৰ যি বেদনা, অনাগত দিনত যাতে সেইখিনি আৰু কোনো অভিভাৱকে সহিব লগা নহয়, গতিকেলৈ হোষ্টেলত কটকটীয়া শাসন ব্যৱস্থা কৰক, তাত যাতে 12 ল'ৰা ছোৱালীবিলাক পঢ়িবলৈ গৈছে, যাতে 12:00, 1:00 তেনেধৰণে বাহিৰলৈ ওলাই আহি এনেধৰণে মৃত্যুক আঁকোৱালি ল'ব নোৱাৰে, সেইখিনিয়ে মই অনুৰোধ জনাইছোঁ। কাৰণ আৰু বহুত উঠি অহা প্ৰজন্ম আছে, যাতে এনেকৈ শেষ হৈ নাযায়, মই সেইখিনিকে আপোনালোকৰ জৰিয়তে তেওঁলোকৰ এটা মেছেজ পঠিয়াব বিচাৰিছোঁ। দেউতাকে কি কৰে বুলি ক'লে, তেওঁ এজন সাধাৰণ খেতিয়ক, লগতে অলপ কিবাকিবি জড়িত ব্যৱসায়ৰ লগতে, কিন্তু যিখিনি সপোন বা আমাৰ ঘৰখন যিটো মিডল ক্লাছ ফেমিলি বুলি ক'বলৈ লাগিব আমি, কিন্তু তাক লৈ আমাৰ বহুত সপোন আছিল যে এইখন ঘৰৰ ল'ৰাই যিহেতুকে ইমান এটা পৰ্যায়ত পাইছেগৈ, আমাৰ বহুত সপোন আছিল সি মানে ঘৰখনৰ এতিয়া যিটো কণ্ডিশ্যন তাতকৈও যাতে সি মানে আৰু 10 গুণ সি মানে ঘূৰি আহি যাতে সেইখিনি দিয়ে,